নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই মজিদ। বন্ধুসকল, পলকতে চাওঁ আহক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, প্ৰকাশ পালে 2023 বৰ্ষৰ চূড়ান্ত ভোটাৰ তালিকা। কেনেকৈ ভোটাৰ তালিকাত আপোনাৰ নাম চাব চাওঁ আহক। প্ৰকাশ পালে চূড়ান্ত ভোটাৰ তালিকা। কেনেকৈ ভোটাৰ তালিকাত আপোনাৰ নাম চাব চাওঁ আহক। মুখ্য নির্বাচনী বিষয়া অসমৰ দ্বাৰা প্ৰচাৰ কৰা হৈছে বিশেষ জাননী। আজিয়ে যোগাযোগ কৰক আপোনাৰ ভোট কেন্দ্ৰত। চক্ৰ বিষয়াৰ কাৰ্যালয়ত কৰিব পাৰিব যোগাযোগ। অনলাইনত চাবলৈ লগ ইন কৰক www.nvsp.in অথবা লগ ইন কৰক www.ceoassam.nic.in। পৰৱৰ্তী খবৰ, আগন্তক 2 ফেব্ৰুৱাৰীত বন্ধ থাকিব উত্তৰ অসম। 2 ফেব্ৰুৱাৰীত পুনৰ উত্তৰ অসম বন্ধ ঘোষণা কৰিছে অপৰ সুৰক্ষা সমিতিয়ে। 2 ফেব্ৰুৱাৰীত বন্ধ থাকিব উত্তৰ অসম, এই বন্ধ ঘোষণা কৰিছে অপৰ সুৰক্ষা সমিতিয়ে। মুখ্যমন্ত্ৰীৰ সিদ্ধান্তক তীব্ৰ গৰিহণা অপৰ সুৰক্ষা সমিতিৰ। বিটিআৰত পুনৰ গাঁও অন্তৰ্ভুক্ত কৰাক লৈ সৰব হৈ পৰিছে অপৰ সুৰক্ষা সমিতি। বিটিআৰত কেইবাখনো নতুন গাঁও সংলগ্ন কৰাৰ কথা ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বৰভূমিক গহপুৰলৈ সম্প্ৰসাৰণৰ কথা ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নতুন গাঁও অন্তৰ্ভুক্তি মানি নলয় অপৰ সুৰক্ষা সমিতিয়ে। গাঁও অন্তৰ্ভুক্ত কৰিলে গাঁও কৰ্তন কৰিব লাগিব, অন্যথা তীব্ৰ আন্দোলনৰ হুংকাৰ সংগঠনটোৰ। গাঁও কৰ্তন নকৰিলে বিটিআৰ স্তব্ধ কৰাৰ হুংকাৰ এই সংগঠনটোৰ। পৰৱৰ্তী খবৰ, বৃহস্পতিবাৰ নিশা গুৱাহাটী মহানগৰীত সংঘটিত হয় এক জঘন্য ঘটনা। গণৰাজ্য দিৱসৰ নিশা গুৱাহাটী মহানগৰীত দলবদ্ধ ধৰ্ষণৰ ঘটনা। প্ৰথমে অপহৰণ আৰু পাছত গুৱাহাটীত অসহায় যুৱতীক 10 গৰাকী যুৱকৰ গণধৰ্ষণ। বৃহস্পতিবাৰ নিশা গুৱাহাটী মহানগৰীত সংঘটিত হয় এক জঘন্য কাণ্ড। গণৰাজ্য দিৱসৰ নিশা গুৱাহাটী মহানগৰীত দলবদ্ধ ধৰ্ষণৰ ঘটনা সংঘটিত হয়। অভিযোগ অনুসৰি 10 জনীয়া এটা যুৱকৰ দলৰ কামনাৰ বলি হয় এগৰাকী যুৱতী। গোৰেশ্বৰৰ হাতীবন্ধাৰ পৰা প্ৰথমে যুৱতীগৰাকীক অপহৰণ কৰে এই যুৱককেইজনে, আৰু পিছত নিচাযুক্ত টেবলেট খুৱাই ধৰ্ষণ কৰি বশিষ্ঠৰ ইন্দ্ৰনগৰ পথত পেলাই থৈ যায়। স্থানীয় লোকে যুৱতীগৰাকীক উদ্ধাৰ কৰি আৰক্ষীক গতাই দিয়ে। বৰ্তমান যুৱতীগৰাকী সুস্থ আছে বুলি জানিব পৰা গৈছে। এই ঘটনাই সমগ্ৰ অঞ্চলটোতে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। গণৰাজ্য দিৱসৰ সমান্তৰালকৈ সৰস্বতী পূজাও আছিল বৃহস্পতিবাৰে। গতিকে উক্ত দিনটোত কোনে এই ঘটনা সংঘটিত কৰিছে সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে। এতিয়ালৈকে আৰক্ষীয়ে কোনো অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই। অন্যহাতে বাতৰি লিখা পৰলৈকে জানিব পৰা হোৱা নাই যুৱতীগৰাকীৰ পৰিচয়। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ৰাস্তাত য'তে ত'তে পিক পেলোৱাসকল সাৱধান, পিঠি ফালি দিব অসম আৰক্ষীয়ে। অসম আৰক্ষীৰ DGP ভাস্কৰ জ্যোতি মহন্তৰ কঠোৰ সকিয়নি। য'তে ত'তে পিক পেলোৱাসকলক কঠোৰ সকিয়নি অসম আৰক্ষীৰ। য'তে ত'তে পিক পেলোৱাসকলক ধৰি 2 বেটমেন লগাই দিব লাগে, এই মন্তব্য ভাস্কৰ জ্যোতি মহন্তৰ। DGP ভাস্কৰ জ্যোতি মহন্তৰ কঠোৰ সকিয়নি। একাংশ মানুহৰ স্বভাৱ আছে য'তে ত'তে পিক পেলোৱাৰ। এনে মানুহৰ বিৰুদ্ধে কঠোৰ হ'ব অসম আৰক্ষী, এই ঘোষণা কৰে DGP ভাস্কৰ জ্যোতি মহন্তই। পৰৱৰ্তী খবৰ, সুৰাসুৰা সম্পত্তি হ্ৰাস পাইছে গৌতম আদানীৰ। বিগত 3 দিনত আদানীৰ 1.32 লাখ কোটি টকা লোকচান। বিনিয়োগকাৰী লোকচান হৈছে 2.75 লাখ কোটি টকা। বিশ্বৰ ধনাঢ্য ব্যক্তিৰ তালিকাত 2য় স্থানত উপনীত হোৱা গৌতম আদানী বিপদত। যোৱা দিনকেইটাত সুৰাসুৰা সম্পত্তিৰ পৰিমাণ হ্ৰাস হোৱাৰ পিছত এতিয়া আদানী গ্ৰুপৰ অন্তৰ্ভুক্ত কোম্পানীবোৰৰো শ্বেয়াৰ হ্ৰাস পাইছে। প্ৰতিবেদন অনুসৰি
আদানীৰ টোটেল গেছ আৰু আদানীৰ ট্ৰেন্সমিশ্যনৰ শ্বেয়াৰ 20% হ্ৰাস পাইছে। উল্লেখযোগ্য যে ফৰেনচিক বিত্তীয় গৱেষণা প্ৰতিষ্ঠান হিডনবাৰ্গে এক প্ৰতিবেদনত আদানী গ্ৰুপৰ ওপৰত প্ৰবঞ্চনাৰ অভিযোগ উত্থাপন কৰাৰ পিছতেই আদানী গ্ৰুপত বিৰূপ প্ৰভাৱ পেলাবলৈ আৰম্ভ কৰিছে। যোৱা বুধবাৰৰ পৰা আজিলৈকে মাত্ৰ 3টা দিনত আদানীৰ সম্পত্তিৰ পৰিমাণ 10% অধিক হ্ৰাস পাইছে। ব্লুমবাৰ্গ বিলিয়নাৰ ইণ্ডেক্স অনুসৰি আদানীয়ে এই 3 দিনত 1.32 লাখ কোটি টকা হেৰুৱাইছে বা আদানীৰ এই পৰিমাণৰ টকা লোকচান হৈছে। কেৱল সেয়াই নহয়, আদানীৰ প্ৰতিষ্ঠানত বিনিয়োগ কৰা সকলে এই 3 দিনত হেৰুৱাইছে 2.75 লাখ কোটি টকা। ফৰেনচিক বিত্তীয় গৱেষণা প্ৰতিষ্ঠান হিডেনবাৰ্গে বুধবাৰে প্ৰকাশ কৰা এক প্ৰতিবেদনত কৈছিল যে আদানী গোটৰ 7টা মুখ্য তালিকাভুক্ত কোম্পানীৰ যথেষ্ট ঋণ আছে। ইয়াৰ উপৰি আদানী গ্ৰুপৰ বিৰুদ্ধে কেইবা দশক ধৰি হেৰ ফেৰ আৰু একাউণ্টিং জালিয়াতি, মানি লণ্ডাৰিং আদিৰ অভিযোগ উত্থাপন কৰিছে। ইফালে আদানী এণ্টাৰপ্ৰাইজেছ লিমিটেডৰ 20,000 কোটি টকাৰ ফলো অন ৰাজহুৱা অফাৰ PFPO শুকুৰবাৰে মুকলি হয়। ইয়াৰ প্ৰতি শ্বেয়াৰত 3,112 পৰা 3,276 টকা নিৰ্ধাৰণ কৰা হৈছিল, কিন্তু সুৰাসুৰে শ্বেয়াৰ হ্ৰাস হোৱাত আদানী এণ্টাৰপ্ৰাইজেছৰ অংশ 2,918 টকালৈ হ্ৰাস পাইছে। এয়া হৈছে 14%। আদানী গ্ৰুপৰ স্বত্বাধিকাৰী গৌতম আদানী ফৰ্বছৰ ধনী ব্যক্তিৰ তালিকাৰ 4 নম্বৰৰ পৰা 7ম স্থানলৈ অৱনমিত হৈছে। 25 জানুৱাৰীত তেওঁৰ সম্পত্তিৰ মুঠ মূল্য আছিল 9.20 লাখ কোটি টকা, যি শুকুৰবাৰে 7.88 লাখ কোটি টকালৈ হ্ৰাস পাইছিল। অৱশ্যে আদানী গ্ৰুপৰ মুখ্য বিত্তীয় বিষয়া যোগিন্দৰ সিঙে এই প্ৰতিবেদনক অৰ্থহীন বুলি অভিহিত কৰিছে। প্ৰতিবেদনখনক সত্যহীন বুলি অভিহিত কৰি তেওঁ কয় যে উত্থাপিত অভিযোগবোৰ ভিত্তিহীন। পৰৱৰ্তী খবৰ, কেন্দ্ৰীয় চৰকাৰৰ বৃহৎ ঘোষণা। এপ্ৰিলত 15 বছৰ পাৰ হোৱা সকলো বাহনে বিদায় ল'ব লাগিব ৰাজপথৰ পৰা। কেন্দ্ৰীয় চৰকাৰৰ পৰিবহণ বিভাগে গ্ৰহণ কৰিছে এক নতুন নিয়ম। সেই অনুসৰি অহা এপ্ৰিলৰ পৰা 15 বছৰ সম্পূৰ্ণ হোৱা সকলো চৰকাৰী বাহনে স্বয়ংক্ৰিয়ভাৱে ৰাজপথত চলাচল কৰাৰ অধিকাৰ হেৰুৱাব, কিয়নো এই বাহনসমূহৰ পঞ্জীয়নৰ ম্যাদ উকলিব। উল্লেখযোগ্য যে ভাৰতৰ ৰাজপথৰ পৰা পুৰণি আৰু প্ৰদূষণকাৰী তথা কম সুৰক্ষিত বাহনসমূহ আঁতৰ কৰাৰ উদ্দেশ্যেৰে নীতিন গাডকাৰী নেতৃত্বাধীন পৰিবহণ আৰু ঘাইপথ মন্ত্ৰণালয়ে ইতিমধ্যে নীতি গ্ৰহণ কৰিছে। এই নীতিৰ খচৰা যোৱা 9 মাহত প্ৰকাশ পাইছে। বিভাগৰ নতুন নিয়ম অনুসৰি চৰকাৰৰ মালিকানাধীন কেন্দ্ৰ বা ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চল, ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠান, পৌৰ নিগম বা চৰকাৰৰ মালিকানাধীন বা নিয়ন্ত্ৰিত যিকোনো সংগঠনৰ মালিকানাধীন 15 বছৰ সীমা অতিক্ৰম কৰা যিকোনো বাহনৰ চলাচল বন্ধ হ'ব লাগিব। সমগ্ৰ ভাৰতত হাজাৰ হাজাৰ এনে বাহনে কেৱল আঁচনিখনত নিৰ্দেশিত পঞ্জীয়নভুক্ত বাহন স্ক্ৰেপিং সুবিধাৰ জৰিয়তে বাতিল কৰিব লাগিব। অৱশ্যে চৰকাৰৰ মালিকানাধীন বিশেষ উদ্দেশ্যৰ বাহন, যেনে দেশৰ প্ৰতিৰক্ষাৰ বাবে আৰু আইন শৃংখলা আৰু আভ্যন্তৰীণ সুৰক্ষা ৰক্ষণাবেক্ষণৰ বাবে কাৰ্যকৰী উদ্দেশ্যৰ বাবে ব্যৱহৃত সুসজ্জিত আৰু অন্যান্য বিশেষ বাহন আদিক নতুন নিয়মৰ পৰিধিৰ পৰা আঁতৰাই ৰখা হৈছে। সময়ে সময়ে বাহন স্ক্ৰেপিং নীতি বিশ্বব্যাপী অটোমোবাইল নিৰ্মাণ আৰু আনুষংগিক খণ্ডবোৰক এক উৎসাহ প্ৰদান কৰিবলৈ আৰু বজাৰত নতুন গাড়ী নতুন চাহিদা সৃষ্টি কৰিবলৈ ব্যৱহাৰ কৰা হৈছে। বাণিজ্যিক বাহন আৰু ব্যক্তিগত বাহনৰ বাবে আঁচনিখন 2024ৰ জুন মাহৰ পৰা প্ৰযোজ্য হ'ব। পৰৱৰ্তী খবৰ, নিৰাপত্তাজনিত কাৰণত 3 দিনৰ পূৰ্বে জম্মু কাশ্মীৰত ভাৰত জোৰ যাত্ৰা সামৰিলে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে। ভাৰত জোৰ যাত্ৰাৰ কাৰ্যসূচী বাতিল, নিৰাপত্তাজনিত কাৰণত এই যাত্ৰা বাতিল কৰা হৈছে। জম্মু কাশ্মীৰত ভাৰত জোৰ যাত্ৰা কাৰ্যসূচীত অংশ লৈছিল কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে। কাশ্মীৰ উপত্যকাত নিৰাপত্তাৰ ক্ষেত্ৰত যথেষ্ট আখোৱাখৰ অভিযোগ ৰাহুল গান্ধীৰ। কাশ্মীৰ উপত্যকাত 20 কিলোমিটাৰ ৰাহুল গান্ধীয়ে খোজ কৰাৰ কথা আছিল, মাত্ৰ 1 কিলোমিটাৰ খোজকাঢ়িয়েই আজি সামৰিলে এই যাত্ৰা। তেওঁৰ লগত আছিল জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ওমৰ আব্দুল্লা। বানিহাল টানেল পাৰ হৈ শ্ৰীনগৰ দিশে যোৱাৰ কথা আছিল। ভাবিব নোৱাৰা ধৰণে জনসমাগম ৰৈ আছিল ৰাহুল গান্ধীক আদৰিবলৈ। নিৰাপত্তাৰ দিশত আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰা নাছিল, নিয়ন্ত্ৰণ কৰা নাছিল সমবেত লোকসকলক। নিৰাপত্তা অবিহনে ৰাহুল গান্ধীয়ে এই যাত্ৰাত আগবাঢ়ি যোৱাৰ সিদ্ধান্ত নল'লে। তাৰ পাছতে ৰাহুল গান্ধীৰ ঘোষণা, সাময়িকভাৱে স্থগিত ৰখা হৈছে ভাৰত জোৰ যাত্ৰা।
ভাৰতজোৰা যাত্ৰা আৰম্ভ কৰাৰ 15 মিনিটলৈকে সেই স্থানত নাছিল আৰক্ষী বিষয়া। 7 ছেপ্টেম্বৰৰ পৰা ৰাহুল গান্ধী আৰম্ভ কৰিছিল এই যাত্ৰা। তামিলনাডুৰ পৰা আৰম্ভ কৰা এই যাত্ৰাত 30 জানুৱাৰীত জম্মু কাশ্মীৰত অন্ত পেলোৱাৰ কথা আছিল। 12খন ৰাজ্য আৰু 2খন কেন্দ্ৰীয়শাসিত অঞ্চল সামৰি মুঠ 3,970 কিলোমিটাৰ পদযাত্ৰা কৰাৰ লক্ষ্য লৈছিল ৰাহুল গান্ধীয়ে।